দেশত চলি থকা মন্দিৰ মছজিদৰ বিবাদ সন্দৰ্ভত এক শেহতীয়া খবৰ মন্দিৰ মছজিদৰ বিবাদ সন্দৰ্ভত উচ্চতম ন্যায়ালয়ৰ এক স্থগিতাদেশ আছিল কিন্তু সেই স্থগিতাদেশ আঁতৰোৱাৰ দাবী জনাইছে হিন্দু পক্ষই ইয়াৰ পাছত কি ৰায় দিলে উচ্চতম ন্যায়ালয়ে নমস্কাৰ মই অনিৰ্বাণ আপোনালোকে চাই আছে দি ক্ৰছ কাৰেণ্ট মন্দিৰ মছজিদৰ বিবাদৰ ওপৰত থকা অন্তৱৰ্তীকালীন স্থগিতাদেশ আঁতৰোৱাৰ দাবী জনাইছে হিন্দু পক্ষই সমগ্ৰ দেশৰ আদালতত চলি থকা মন্দিৰ মছজিদৰ বিবাদৰ শুনানিত অন্তবৰ্তীকালীন স্থগিতাদেশ আঁতৰোৱাৰ দাবীত উচ্চতম ন্যায়ালয়ত আবেদন দাখিল কৰিছে হিন্দু পক্ষৰ অধিবক্তাই দৰাচলতে বিগত বৰ্ষৰ ডিচেম্বৰ মাহত উচ্চতম ন্যায়ালয়ে সমগ্ৰ দেশৰ বিভিন্ন আদালতত চলি থকা মন্দিৰ মছজিদৰ বিবাদৰ শুনানিৰ ওপৰত অন্তৰ্বীকালীন স্থগিতাদেশ জাৰি কৰিছিল উপাসনাস্থলী আইনৰ শুনানি গ্ৰহণ কৰাৰ সময়ত উচ্চতম ন্যায়ালয়ে মন্দিৰ মছজিদ সম্পৰ্কীয় নতুন গোচৰ ৰুজু কৰাত নিষেধাজ্ঞা নিষেধাজ্ঞা আৰোপ কৰিছিল ইয়াৰ লগতে এই বিষয়টোক লৈ উচ্চতম ন্যায়ালয়ে কেন্দ্ৰৰ পৰা চাৰি সপ্তাহৰ উত্তৰ বিচাৰিছিল এতিয়া হিন্দু পক্ষৰ অধিবক্তা বিষ্ণু জৈনে আবেদন দাখিল কৰি উচ্চতম ন্যায়ালয়ক বাৰ ডিচেম্বৰ দুহেজাৰ চৌবিছৰ এই অন্তৰ্ব্তীকালীন স্থগিতাদেশ প্ৰত্যাহাৰ কৰিবলৈ দাবী জনাইছে আন এখন আবেদন দাখিল কৰি উপাসনাস্থলী আইন ঊনৈশশ একানব্বৈ স্থগিত ৰখাৰো দাবী জনাইছে হিন্দু পক্ষৰ অধিবক্তাই উচ্চতম ন্যায়ালয়ে বিগত বৰ্ষৰ বাৰ ডিচেম্বৰত নিৰ্দেশ দিছিল যে আদেশ নিদিয়ালৈকে মন্দিৰ মছজিদৰ বিবাদ সম্পৰ্কীয় নতুন গোচৰ ৰুজু কৰিব পৰা যাব কিন্তু আদালতত পঞ্জীয়ন কৰা নহব আৰু কোনো ব্যৱস্থা গ্ৰহণ কৰা নহব উচ্চতম ন্যায়ালয়ৰ পৰৱৰ্তী শুনানি বা পৰৱৰ্তী আদেশলৈকে কোনো আদালতে কোনো কাৰ্যকৰী আদেশ বা জৰীপৰ নিৰ্দেশনা আদিকে ধৰি চূড়ান্ত আদেশ প্ৰদান কৰিব নোৱাৰিব শেহতীয়াভাৱে উচ্চতম ন্যায়ালয়ে উপাসনাস্থলী আইন ঊনৈছশ একানব্বৈৰ বৈধতাক প্ৰত্যাহ্বান জনোৱা আবেদনৰ শুনানি গ্ৰহণ কৰিছে এই শুনানিত উচ্চতম ন্যায়ালয়ে কৈছে যে যেতিয়ালৈকে এই বিষয়ত কেন্দ্ৰই সঁহাৰি নিদিয়ে তেতিয়ালৈকে গোচৰৰ সম্পূৰ্ণ শুনানি সম্ভৱ নহয় লগতে শুনানিৰ সময়ত কোনো নতুন গোচৰ ৰুজু কৰিব নোৱাৰিব বুলিও আদালতে নিৰ্দেশ দিয়ে অৰ্থাৎ উচ্চতম ন্যায়ালয়ে বিগত বৰ্ষৰ ডিচেম্বৰ মাহৰ বাৰ তাৰিখে দিয়া ৰায়কে বাহাল ৰাখিছে ধন্যবাদ